Welcome back to my YouTube channel. Mona Milias can I more traveling and as more Yukti Hogar Gisman great for our Kotagom. The great for Zihokola Pass Corse Heokola Pri Protector Sakori Hobo Maximum Pri Gusumoi Pri Protector Sakori Hobo. The video Bolok Ami Logicere Assault the Sau Amar Kenoko Amar Great 4 Great 3 Processing Block Huese Abisadar Sakori Dibo Homot Aru Great 3 তাৰ পিছতে গ্ৰেড 4 দিব আপুনি যদি শিক্ষা মন্ত্ৰী যদি ভিডিওটো চাইছে তেতিয়া গম পাব যে তেতিয়া কৈছে যে নৱেম্বৰত গ্ৰেড 3 ৰ ৰিজাল্ট দিয়া হ'ব ৰিটেন তাৰ পিছত গ্ৰেড 3 ৰ স্কিল টেষ্ট হ'ব আৰু তাৰ পিছত ডিসেম্বৰত হ'ব আপোনাৰ গ্ৰেড 4 ৰ ভাইবা যত থাকিব গ্ৰেড 4 ৰ ভাইবা থাকিব 5 মার্কস গতি গ্ৰেড 3 ৰ যেটো কাট অফ ইন্টাৰভিউ বা কাট অফ এক্সাক্ট মেৰিট লিষ্ট যেটো হয় গ্ৰেড 3 ৰ প্ৰকাশ পাব কাৰণ যিসকলে গ্ৰেড 4 ত আছে তেওঁলোকে কিছুমান গ্ৰেড 3 তো যাব আৰু যেতিয়া গ্ৰেড 3 তেওঁলোকে জাম্প কৰিব বিচাৰিব অবিয়াসলি মই যেতিয়া গ্ৰেড 3 পাম গ্ৰেড 3 হাই সেকেন্ডৰী লেভেলত যেতিয়া মই পাম অবিয়াসলি মই হেটো যাম মই গ্ৰেড 4 চাকৰিত নকৰো গতি মই তেতো যাম হেটো যোৱাৰ লগে লগে মোৰ যেটো গ্ৰেড 4 ৰ যেটো কম্পিটিশ্যন তাতে গ্ৰেড 4 যিসকল আছিল তেতিয়া কম্পিটিশ্যন তাতে বহু পৰিমাণে কমি যাব এটো হ'ল গ্ৰেড 3 ৰ মৰ্নিং শ্বিফ্ট আৰু তাৰপিছত যদি তেনেকুৱা যদি গ্ৰেড 4 ৰ মেট্ৰিক পাছ যিটো আছে মেট্ৰিক পাছত তেতিয়া যাব কিছুমানে যাব আৰু যোৱাৰ লগে লগে তাৰ যিটো গ্ৰেড 4 ৰ যিটো পেপাৰটো অৰ্থাৎ 8 পাছ তেতিয়া তাৰ কম্পিটিশ্যনটো আৰু কমি আহিব গতিকে একজেক্টলি যিসকলে গ্ৰেড 4 ত 8 পাছত আছে যিসকলে পাছ কৰিছে প্ৰায় আপোনালোকে এটা আশা কৰিব পাৰে প্ৰায় মই কৈছোঁ আকৌ কৈছোঁ প্ৰায় মেক্সিমামৰে হোৱাৰ সম্ভাৱনা আছে কাৰণ আপোনালোকে লজিকেলি ভাবক 1:2 ৰেচিঅ' মাতিছে সেইটো হয় চাপ'জ মোৰ নামটো ক্লাছ 8 আৰু ক্লাছ আপ টু মানে 10 যিটো আছে মেট্ৰিক পাছ এই দুয়োটাতে মোৰ নাম আহিছে যেতিয়া মই যেতিয়া ক্লাছ 10ত যেতিয়া মই সোমাম তেতিয়া অবভিয়াছলি মোৰ নামটো তাতে হেৰি হ'ব মানে তাতে কম্পিটিশ্যনটো কমি যাব ছেকেণ্ড একজন ব্যক্তিয়ে তাতে সুবিধা হ'ব যথেষ্ট এনেকুৱাকৈ বহুতে এনেকৈ আপগ্ৰেড হৈ যাব আৰু তেতিয়া কম্পিটিশ্যনটো আল্টিমেটলি কমি আহিব আৰু ছেকেণ্ড কথাটো হৈছে যে বহুত কেণ্ডিডেট হয়তো ইণ্টাৰভিউত ৰিজেক্ট হ'ব পাৰে তেনেকুৱা চান্স আছে হয়তো ডকুমেণ্টছৰ খেলি মেলি হওক বা বিভিন্ন হ'ব পাৰে মই কৈছোঁ হ'ব পাৰে আৰু আছে আমাৰ হয়তো যে দুজন যিজনে বহুত গ্ৰেড 4 ইণ্টাৰভিউত নাযাব বা তেনেকুৱা হয়তো দুটা এটা হ'ব পাৰে দেই আৰু যিটো আচলতে মানে দুটা এটা হ'লেও হ'ব পাৰে সেইটো সম্ভাৱনা থাকে কাৰণ বহুতে গ্ৰেড 4 চাকৰিটো ল'ব নিবিচাৰিব যদিও দিছে ৰিটেনটো বা ভাইবাটো কিন্তু এনেকুৱা বহুত হয় আচলতে তেনেকুৱা কৰিব নালাগে কিন্তু তেনেকুৱা হয় গতিকে আল্টিমেটলি যিটো ক্ৰেজ বা গ্ৰেড 4 ৰ সেইটো যথেষ্ট কমি আহিব আৰু যিসকলে পাছ কৰিছে সেইসকলৰ বহুত চান্স বেছি আৰু ঠিক একেদৰে কিছুমান কেইদিনমান আগতে 11,000 খানাপাৰাত যিটো নিযুক্তি প্ৰক্ৰিয়া হৈ গ'ল তাৰেও ব্ৰিলিয়াণ্ট ষ্টুডেণ্টছ হ'ল আৰু সেইবিলাকে ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত এক্সাম দিছিল গতিকে তেখেতেও পাছ কৰাটো তেনেই স্বাভাৱিক কাৰণ তেওঁলোকে ভাল শিক্ষিত ল'ৰা ছোৱালী গতিকে তেওঁলোকেও এইটোৰ ইয়াতে ইয়াৰ ভিতৰত সোমোৱাৰ সম্ভাৱনা আছে তেখেতে অলৰেডি চাকৰি যোগদান কৰিল গতিকে তেওঁলোকেওতো কম্পিটিশ্যনত নাহিব অবভিয়াছলি ইণ্টাৰভিউত নাহিব বা ফাইনেল কাৰ্ড অফত নাহিব গতিকে মই ভাবোঁ ইট ইজ মাই অপিনিয়ন পাৰ্চনেল অপিনিয়ন যে প্ৰায় মেক্সিমামে পাব যিসকলৰ ৰিটেন টেষ্টত নাম আহিছে আৰু শিক্ষামন্ত্ৰী অলৰেডি মুখ্যমন্ত্ৰী অলৰেডি কৈছেই যে আচলতে এইটো ডিপেণ্ড কৰিব ৰিটেন একজামৰ ওপৰত চ' ডেটছ অল এবাউট যদি মোৰ লজিকটো ভাল লাগিছে প্লিজ ছাবস্ক্ৰাইব টু মাই চেনেল এণ্ড শ্বেয়াৰ উইথ ইয়ৰ ফ্ৰেণ্ডছ থেংক ইউ